বৈষ্ণৱৰ আমাৰ নীতি নুকুন্দ হ'ব লাগে। ভাগৱত শাস্ত্ৰই দেখুৱাইছে কি নিৰ্বাল্যটো লক্ষী ঘান লয় না শিকায় বিষ্ণুৰ নবেদ মাত্ৰ আস্বাদে জিম্বাই পুত্ৰ পত্নী সভা কুশে অংগ কৰি দিব আপোন আৰু প্ৰাণ কৃষ্ণ পাওঁ দেৱৰ দিব কৰিব সুৰিত হৰি ভকত সৈতে বৃক্ষ প্ৰতি পশু পোৱাৰ চিতে যথোচিতে তাকো কৰি সাদৰিবে মনুষ্য জাতি কওঁ ধৰ্মিষ্ঠ জনক আদৰিবে তনু নিগওঁ যিটো নিজ ভক্ত কৃষ্ণ সুৰিত পান ধৰ্মিষ্ঠটো ঠিক কৰি বেক বহুমান এইটো বৈষ্ণৱৰ নীতি। আমি নিৰ্মাল্য তুলসী ধান নবেদা শিকাই বৈষ্ণৱে খোৱা আহাৰবিলাক নিৰ্মাল্য তুলসী ক্ষতি হ'ব লাগে মানে প্ৰসাদ হ'ব লাগে প্ৰসাদৰ তুলসী তুলসীত গুণ আহিব লাগে। আমি চলা পন্থটো বৈষ্ণৱাৰ হ'ব লাগে গোপীসকলে পাইলো গৈয়া তুলসীৰ গন্ধে উধলে কৃষ্ণ বৈকুণ্ঠলৈ গ'ল অনেক তত্ত্ব কথা ক'লে বিদায় দিলে তাৰপিছত মনে মনে গৈ নাতিটোৱে ৰৈছেগৈ অশ্বত্থজোপাৰ তললৈ যোৱাৰ আগে আগে আকৌ অলপ দূৰ গৈছে উধলে কান্দি কান্দি গৈ প্ৰভুচৰণত পৰিছেগৈ উধলে নাযায় কৃষ্ণই পঠিয়াইছে তাৰপিছত কৃষ্ণই চালে এওঁ বস্তুটো দি পঠিয়াব আৰু শৰমযোৰ সিহঁতে দিলে শৰমযোৰ দি পঠিয়াই দিলে উধলে কি গোন্ধ পাই গ'ল ভগৱান তুলসী গোন্ধ পাই গ'ল। যিমান বৈষ্ণৱ আছে যিমান সাধু আছে সন্ত আছে মহন্ত আছে সকলোৱে চৰম তুলসী গোন্ধ পায় ধ্বজ বজ জব পংকজ অংকুশ পঞ্চ চিহ্ন দৰ্শন কৰে সেৱা কৰে এইবিলাক লিখিছে। ভজন দিওঁতে আচাৰ্য শৰণাচাৰ্যসকলে সকলোকে আমাৰ সকলক কয় যে কীৰ্তনৰ এই পৰ্যন্ত আঁৱৰি হ'বা এই ৰূপটোৰে ঈশ্বৰক দৰ্শন কৰিবা যাৰাসকল ভজনীয় আছে স্থিৰ বুদ্ধি কৰি ভকতজনে বুলি আৰম্ভ কৰি প্ৰত্যেকৰ অংশ চিন্তিব মানে শেষত ভজ ভজনটো পংকজ যাৱে প্ৰদক্ষিণে নমি পৰিব পাৱে এতেকে হৈ গ'ব পৰম কৃতি হৰিষে জানা জগতৰ নিধি হেলাই সংসাৰ কৰিব কোনো নকৰা বিফল মনুষ্যটো লোকেশ। এতিয়া আমি হেলাই সংসাৰত কৰিব কোনোটোলৈ গৈছোনে বাৰু এতিয়া বা পাইসকল আমি ঘণ্টাৰ পিছত ঘণ্টা প্ৰায় দুঘণ্টা ধৰি লওক ভাগৱত শ্ৰৱণ কৰিলোৱে আজিয়ে কিবা কৰিছেনে ইয়াৰ আগতেতো আপোনালোকে ভাগৱত অনেক সাধুসন্ত মহন্তৰ যোগেদি শ্ৰৱণ কৰিছে অকল সেয়াই নে কিবা আপোনালোক নিজেও একো একোজনকৈ ভাগৱত আপোনালোকে কিবা ভাগৱত বস্তু নাজানেনে আপোনালোকে নিশ্চয় ভাগৱত জানে আপোনালোক ইয়ালৈ আহিছে কেলে আজি এই অনুষ্ঠানটোৰ যোগেদি আপোনালোক ইয়ালৈ কেলে আহিছে আপোনালোকে কিবা শিকিবলৈ আহিছে নেকি আপোনালোকে শিকিবলৈ ইয়ালৈ অহা নাই সংসাৰৰ হৈছ যিটো মহাপাপী গণ তাৰো হৈছ যিটো নভোজিলে নাৰায়ণ তাৰো হৈছ শাস্ত্ৰ জানে নজানয় সুখ তাৰো হৈছ যিটো কৃষ্ণ কথাতে বিমুখ তাৰো হৈছ সৰ্বশাস্ত্ৰ তত্ত্ব হ'ব জানি একান্ত শৰণে নভজয় চক্ৰ পানী তাৰো হৈছ সংসাৰ ৰত নাহি কয় আৰ নৰকৰ পৰা তাৰ নাহিকে নিষ্ঠাৰ এই মানুহ নামৰ জীৱটো বোলে অসুচীয়া অসুচ লাগে কুকুৰ হাঁহ পাৰ ছাগলী গৰু গাধক আৰু তাত নালাগে গৰু গাধক সঁচাকৈ জানো গৰুজনী লেতেৰা হৈ থাকে কাৰণেহে আমি দহ দিন মানুহলৈকে নাখাওঁ গৰুজনী চফা হোৱা দিনৰপৰা আঠদিন সাতদিনত চফা হ'লে তথাপিতো আমি গাখীৰ খাওঁ সংসাৰৰ হৈছে যিটো মহাপাপী মানুহ মহাপাপীবিলাক বোলে অসুচীয়া অসুচীয়া মহাপাপীবিলাক মহাপাপী কোনবিলাক গুৰুভৰ ব্ৰহ্মপদ প্ৰীতিবদ্ধ কৰে স্ত্ৰীবধৰ ৰাজবধৰ গুৰু ভাইজা হৰে আনো আনো জনপাপ আছে আগৰ পৰা সৈন্য মুখ পাইছিল সমস্তৰে যিমান ব্ৰহ্মপতি অপৰাধী নাথাকক কিয় নামে হৰে কাৰ সবে কাৰ নামতো আশ্ৰয় বুলি শেষ আৰু
সংসাৰৰ খুশু মহাকবিগণ মহাকবি বিলাকৰ খুশিয়া কিন্তু নাম ফলনলে অখুশ ভাগে বলে তেওঁলোকৰ উপায় আছে সেখানে কৰে কিছু পতে তাৰ কথা যিটো নহজিলে নাৰায়ণ তাতো কৈ অখুশিয়া এইটোহে যি মানুহৰ জনম লৈ আছিলে নাৰায়ণক ভজা নাই ভজা কথাটো কৈছে আপুনি বা ভজন তাৰ কথা যিটো নহজিলে নাৰায়ণ দুই নম্বৰ দুই নম্বৰ খুশিয়া কাৰো খুশিয়া যিটো নহজিলে নাৰায়ণ মানুহ জনম লৈ নাৰায়ণ নভজা তিনি নম্বৰ তাৰো কৈছ শাস্ত্ৰ জানি নজানিলে সুখ শাস্ত্ৰ জানে কিন্তু শাস্ত্ৰ সুখটো নাজানে শাস্ত্ৰ সুখটো কোনটো শাস্ত্ৰ সুখ এইটো আপোনালোক ইয়াত কদম আঞ্চলিকৰ আজি নাই কমেও শতাধিক লোক ইয়াত বহি আছে ইয়াত থকা আপোনালোকে শাস্ত্ৰ নাজানে নেকি স্বয়ং উপমানাধীৰ বহি আছে শাস্ত্ৰ নাজানে নেকি শাস্ত্ৰ জানে শাস্ত্ৰ এটা সুখ আছে তাক কথা সুখ বোলে শাস্ত্ৰ সুখ বোলে শাস্ত্ৰ জনা মানুহৰ এটা ডাঙৰ গুণ আহে কি আৰু কেনেকে জানো আৰু কেনেকে জানো এই হাবিয়াটো আহি যায় তাৰো তিনি নম্বৰ হৈছে সেইজন শাস্ত্ৰ জানিলে মোৰ হৈ গ'ল নহ'লে এয়া পাইছে তেওঁ কিন্তু বুলি ভাগৰি আমি জনা আছে নহয় মোৰ তোৰা হ'লে এই বুলি জনাজন অসুচীয়া আপোনালোকৰ সেইটো ভাৱ নাই পাৰি ইয়াত দুঘণ্টা এইদৰে বহি আছে আৰু হয়তো এক ঘণ্টা বহিব পৰাকৈ আপোনালোকক শক্তি আছে এইটো অসুচ মুক্তৰ লক্ষণ তিনি নম্বৰ তাৰো কৈছ শাস্ত্ৰ জানি নজানয় সুখ তাৰো কৈছ যিটো সৰ্ব তত্ত শাস্ত্ৰ তত্ত হ'ব জানি তাতোতকৈ অসুচীয়া এইটোৱে বোলে সকলো শাস্ত্ৰও জানে শাস্ত্ৰ তত্ত্বও জানে কিন্তু তাৰো কৈছ সৰ্বশাস্ত্ৰ তত্ত হ'ব জানি একান্ত শৰণে নবজয় চক্ৰবাণী কিন্তু আজিলৈকে একান্ত শৰণে চক্ৰবাণী বজা নাই তাৰো কৈছ সংসাৰত নাহি ভয় আৰ তাতোতকৈ অসুচীয়া বোলে সংসাৰ নাই নৰকৰ পৰা কাৰণ আহিকে নিস্তাৰ নৰকৰ পৰা বোলে নিস্তাৰ নাই হে নজানি থিৰপুধি কৰি নৰ নাৰী হৰিক ভজিও সবেও সচ দূৰ কৰি হে নৰ নাই গুৰুজনৰ মহাভাগৱতত মুকলি সৃষ্টি কি হে নজানি থিৰপুধি কৰি নৰ নাৰী ও হরি কবজে ও হবে ও ফসাদুর করি ও নরাই যদি উপস থাকিব লাগে নাহি দিয়ালে যদি উপস থাকিবলে মন আছে তেনহলে এই পাঁচ দিনক উপস পূর্ণ কৰিছে কোনে এই মহাভাগবত শাস্ত্ৰে গতিকে মহাভাগবত শাস্ত্ৰ উপস মুক্ত হৈ পান কৰিবলৈ আহক অকুৰে এই যে পঞ্চশীলৰ কথা কৈ আছিলোঁ এই কথাটো মোৰ কাৰণে আমি এইখিনি কৈছোঁ এই মুক্ত হোৱাসকলেহে ঔষধ মুক্ত হোৱাসকলেহে ঈশ্বৰক এই ভাগে দিব কংসয়ে ক'লে মোক কোনে আনি দিব কৃষ্ণক মোক এই বিপদৰ সময়ত কৃষ্ণক যদি আনি দিবলৈ কোনোবা এটা ওলালেহেঁতেন নহয় অনেক পোহাৰ দিলোহেঁতেন কোন ওলাব অকুৰে কুকুৰহেঁতৰ সৈতে কিবা কথা পাতিছে জাপ মাৰি ওলাই আহিলে মহাৰাজ আৰু কংসক কৃষ্ণৰ লগ লগোৱাৰ সময় হৈ গৈছে মহাৰাজ উগ্ৰসেন তুমি একো নবুজিলা এইবুলি মনে মনে কৈ আহিল বোলে মোক কোৱা তোমাৰ নিচিনা আপোন কোনো নাই আৰু তুমি যোৱা কৃষ্ণক আনি দিয়া অপূৰক পাঞ্চিলা কৃষ্ণৰ পূজনা কৃষ্ণক আনিলে তুমি গপুৰক যাহা কংসই কৈছে শিশুৰি তোমাৰে আমাৰে মিত্ৰ আদি ইটো কাৰ্য কাটি মোক দিও দানপতি শুনি দানপতিৰ আনন্দ ভৈলাও আদি কৃষ্ণক আনিলে মথুৰাত পাঞ্চিল আদি এৰাজি থাকিলে কৃষ্ণক দেখিব আজি কিনো সুপ্ৰভাত জানিলো প্ৰসন্ন ভৈল বিধাতা মাত অপূৰ ভাৱ নয়নে দেখিব মই চৰণ কমল আজিহে জন্মৰ মূৰ হৈবে কাম ফল দণ্ডৱতে পৰিবোহো ভাৱনাটো চক দণ্ডৱতে পৰিবোহো কৃষ্ণৰ চৰণে
কৃষ্ণ মুখ আছে কিবা মধুৰ বচনে পুৰা বুলি কৃষ্ণ মুখ কৰি বেয়া লাগ পুৰা বুলি কৃষ্ণ মুখ কথা কৰোঁ কৰিব দেই পুৰা বুলি কৃষ্ণ মুখ কৰি বেয়া লাগ ব্ৰহ্মাৰ দুলগতে দে লবি প্ৰসাদ ও হেন মনে গুণী ৰথে লৰি লয় পুৰ গুধুলিকা বেলা তব শিলা গোপুৰ ভাবি ভাবি ৰথ উঠি উঠি গৈ গৈ থাকোঁতেই গধূলি হ'ল এন্ধাৰ নামে গধূলিকা বেলা তব শিলা গোপুৰ গোপুৰ সোমালে গৈ গধূলিও হ'ল অ মাধৱৰ খোজাশ্ৰয় দেখিলা ভূমিক ব্ৰজ ব্ৰজ পংগজ অংকুকে সুশোভিত ৰথৰ নামিয়া ডেকে কৃষ্ণ কৃষ্ণ বুলি ক্ষীৰে আনি ঘটিল পুজৰ জত ধূলি আচৰিত কথা আন্ধাৰ গ'ল গীতমিক আন্ধাৰ গকুলত সোমাল সোমোৱাৰ লগে আন্ধাৰ ঘৰতহে চাবলৈ আন্ধাৰ ঘৰতহে কৃষ্ণ খোজবিলাক দেখিছে এইবিলাক দেখোন কৃষ্ণ খোজ মনত ভাবি গৈছিল কৃষ্ণ চৰণত এনেকৈ পৰিমগৈ কৃষ্ণ চৰণত ধুনীয়া এনেকৈ লওঁগৈ কৃষ্ণক লগ পাবলৈ বহুত গৈছে কৃষ্ণ ক'ত আছে ঠিক নাই নাই ৰথ চলি গৈ আছে কিমান বেগত এওঁ দৌৰ মাৰি নামি দিলে নামি দি দৌৰি দৌৰি গৈ কৃষ্ণৰ ধূলি দবাজক শিৰত ধূলি লৈ লৈ ৰথ দৌৰি গৈ আছে সমানে সমানে অপুৰ গৈ আছে কিৰে আনি গভীৰ সুন্দৰ যত ধূলি এইদৰে কিছু দূৰ যোৱাৰ পিছত পাছে গৈয়া কৃষ্ণ কথে দিলে আনন্দতে কৃষ্ণ কৃষ্ণ বুলি বৰিল দণ্ডগতে কৃষ্ণে ধৰি লণ্ড কাংক আংকু আদি তুলি সৎকাৰ কৰিলা অপুৰক ফুৰা বুলি ইত্যাদি পিছত কি নাগাব এই সাধু হ'লে ভকত হ'লে বৈষ্ণৱ হ'লে মহন্তু হ'লে পঞ্চশীল দেখে তুলসী গুণটো নিৰৱতে পাই গোপী হ'ব লাগিব গোপী হ'লে তুলসী গুণ পাই যাব এতিয়া গোপী বুলিলে আমি আইসকলকহে বুজো ভূপদে বেদ বিপদে পান কৰা বেদৰ পৰম ৰহস্য তত্ত্ব যাৰ সমস্তই গ্ৰহণ কৰিব পাৰে অৱগাহন কৰিব পাৰে তেওঁসকলৰ নাম গোপী যাক গোপীসকলে উপাসা কৰে তেওঁৰ নাম গোসাঁই ভূপদে বেদ শিৰ ৰত্ন ভাগে মোহৰ পদকে বয়সা পদে কিতা ইতিহাস হব জাকনিতে উপাসয়দে ব্ৰহ্মা তুমিয়া দি কৰি আত্মা ৰূপে আছো মই এই হেতু দেখে গোসাঁই নামৰ কৰিলো দিব নই যিয়ে গোসাঁইক চিনি পায় উপাসা কৰে তাৰ নাম গুলি ভূপদে দেৱ কি পদে পান কৰা গোসাঁই মানে কৃষ্ণকে বুজাই গোসাঁই শব্দটো ভূপদে দেৱ শিৰত্ন ভাগে মোহৰ পদক হয় গীতাকে প্ৰমুখ কৰি পৃথিৱীত যিমান ব্ৰহ্মশাস্ত্ৰ আছে সকলোৱে যাক সেৱা কৰে যাৰ চৰণৰ পৰা শাস্ত্ৰ উৎপত্তি হৈছে সা পদে গীতা আদি শাস্ত্ৰ হবে জাকনিতে উপাস হয় উপাসনা কৰে শাস্ত্ৰই মতিমন্ত হোৱা পঞ্চ প্ৰকাৰৰ মুকুতি মুকলৈ পাব বুলি পৰয় মুকুতি যাক উপাসা কৰে মুকুতিও উপাসা কৰে শাস্ত্ৰ উপাসা কৰে ই পদে ব্ৰহ্মা তুমি আদি কৰি আত্মাৰূপে আছো মই তোমাকে আদি কৰি গোটেই ব্ৰহ্মাণ্ড প্ৰকাশ সাৱৰ জংগম গোটেইবিলাকৰ আত্মা মই সেইকাৰণে মোৰ নাম গোসাঁই গোপী হ'লে গোসাঁই লগ পাব গোসাঁই জানিবলৈ হ'লে আকৌ বাঁহী মাত শুনিব লাগিব গোসাঁই তেতিয়াহে হ'ব তেতিয়াহে ঈশ্বৰ হ'ব বাঁহী বজাব লাগিব বাঁহী শব্দটো অৰ্থ হ'ল ব মানেহে পৰম ব্ৰহ্ম ই পদে সংসাৰ অপদে অনু বেণু ব ই অনু বেণু ব মানে পৰম ব্ৰহ্ম ব ই ৰজয়ী মানে সংসাৰ অনন্ত বুলি ব্ৰহ্মাণ্ড জীৱ জড় স্থাৱৰ অস্থাৱৰ জংগম সমস্ত ই অনু মানে সৰু অনন্ত কৌটি কৌটি ব্ৰহ্মাণ্ডখন যাৰ ফুটাৰ ওচৰত সৰু এইটোকে মাধৱপুৰুষে বৰগীত জনাত লিখিছে ৰোম বিৱৰম কৌটি কৌটি তাণ্ডৱ সম কৰ
বুঝনাই তেও নুমর গুড়িয়েদি এটা নুমেদি এখন এখন ব্রহ্মাণ্ড আজোয়া হৈ আছে রুম বিবৰ মহ গৌতি গৌতি অন্ধ কুটি কুটি ব্রহ্মাণ্ডৰ জান ঘৰ গুড়িয়েদি আজোয়া কৰে গৌতি গৌতি অন্ধ তাণ্ডৱ সমকৰণে নিজজন ৰঞ্জন তেও আপোন ৰখেৰে নিজানন্দ পূর্ণানন্দ সহজানন্দ ভৰানন্দ নিত্যানন্দ ভৰানন্দ ভঞ্জন ব্ৰজৰূপ ব্ৰজৰ দুখ যি নাইকিয়া কৰিছে মুখেৰে যিদৰে বাঢ়ি বজাই আছে এইজনে এই বাঢ়িমাটো জানিবলৈ হলে গোপী হ'ব লাগিব গোসাঁই জানিব লাগিব ঈশ্বৰক জানিব লাগিব বাঢ়িটো মানে কি তাক জানিব লাগিব বাঢ়ি বাঢ়ি আনন্দ নাম বেণু ব ই অনু বাঢ়িটোৰ নাম বেণু এতিয়া বাঢ়িটো ফুটা সাতটা বোলে ফুটা সাতটা আকৌ গেলে প্ৰথমৰণ ধৰ অৰ্থে বেণুৰে ঘৰে দ্বিতীয় ৰণ ধৰ অৰ্থে জুমি খানয়েৰে তৃতীয় ৰণ ধৰ অৰ্থে যমুনা উজাই হয় চতুৰ্থ ৰংঘৰ অৰ্থে গুটি বাউল হয় পঞ্চম ৰংঘৰ অৰ্থে মহান্ত প্ৰভুপতি সপ্ত ৰংঘৰ অৰ্থে গোপীয়েৰে ষষ্ঠ ৰংঘৰ অৰ্থে গোপীয়েৰে নিজপতি সপ্তম ৰংঘৰ অৰ্থ নাহি পাৰ আকাৰ এই সপ্ত ৰন্ধে বন্দী কি নিসংসাৰ এই সাতোটা ফুটা এনেই নহয় এই গীতাবোৰ গোচুৱাই থাকোঁতে প্ৰথমটো ফুটাত আঙুলি দিয়াৰ লগে লগে প্ৰথমটো ফুটাত বৃন্দাবনত যিমান গৰু আছে গৰুবিলাকৰ নাম লিখা আছে গৰুবিলাক প্ৰথমটো ফুটাত আঙুলি দিয়াৰ লগে লগে গোটেই বৃন্দাবনত প্ৰৱেশ কৰা গৰুৱে যিবিলাক বৃন্দাবনত অহা নাই সেইবিলাকো তৎক্ষণাত আহি উপস্থিত হ'ব সকলোৱে ঘাঁহ খাব লাগিব আৰু ঘাঁহৰ চেৰে চেৰে নৃত্য কৰিব আৰু পেট ভৰাই লৈ যাবলৈ যেতিয়া উদ্যত হ'ব প্ৰথমটো ফুটাৰ বাঢ়ি বাজনা আঙুলি এৰি দিয়ে আৰু গৰুবিলাকে নৃত্য ভংগীমা কৰি যাবলৈ লয় প্ৰথমৰ ৰংঘৰৰ অৰ্থে ধেনু দৌৰে ঘৰে দ্বিতীয় ৰংঘৰৰ অৰ্থে জুগি ধ্যান হয় যেতিয়া দুই নম্বৰ ফুটাত আঙুলি দিব সদাশিৱকে প্ৰমুখ কৰি যিসকল জুগি আছে তেওঁলোকে ধ্যান কৰে জুগি গণে ধ্যান কৰে প্ৰবন্ধে সমাধি ধৰি সদায় চৰণ চিন্তৈ যাৰ বিধিৰ চৰণী ভকতিত পক্ষ হৈ ও তেন্তে পুত্ৰ বৈৰাজ সুদাৰ এই কৃষ্ণই দুই নম্বৰ ফুটাটোত যেতিয়া আঙুলি দিব সকলো যোগীৰ যোগ ধ্যান হ'ব পৰম ব্ৰহ্ম কৃষ্ণ বৰ্তমান ক'ত আছে কি লীলা কৰি আছে এই লীলা মাধুৰীৰ প্ৰতি তেওঁলোকে আকৰ্ষিত হৈ তালৈ মনটো মেলি দিব দুই নম্বৰ ফুটা তৃতীয় ৰন্ধনৰ অৰ্থে যমুনা উজাই বয় যমুনা উজাই বয় তেওঁ স্বাভাৱিকতে তিনি নম্বৰ ফুটাত আঙুলি নিদিয়ে কেতিয়া দিয়ে অ ফল মূল পত্ৰ তেজি যতে ক জংগম বৈলা জংগম কিনো বিপৰীত ইটো গীত গোবিন্দ যেতিয়া চৰাই চিৰিকটিবিলাকেও ফল মূল খাবলৈ এৰি দিব কৃষ্ণৰ বাহিমাত শুনি তেতিয়া ভগৱন্তই তিনি নম্বৰ ফুটাত আঙুলি দি দিয়ে আৰু যমুনা উজাই গৈ আৰু সেই মুহূৰ্তত স্থাৱৰ জংগম জংগম চাৱৰ স্থাৱৰবিলাক জংগম হৈ যায় জংগম চাৱৰ হৈ যায় দশম দশম স্থানত বিলাক তিনি নম্বৰ চতুৰ্থ ৰংঘৰৰ অৰ্থে গুটি বাউল হয় চাৰি নম্বৰ এনেই গোপীসকলে বাহিমাত শুনি ঢকলিয়াই নাহে আহে চাৰি নম্বৰ ফুটাটোত আঙুলি পৰিব লাগিব যিদিনা চাৰি নম্বৰ ফুটাটোত আঙুলি পৰিব তেতিয়া প্ৰকৃতাৰ্থত যিসকল গোপী
ini kalau kita boleh berangkat puri, kita pramod apa itu boleh, kita luka kandi boleh juga. Bapa yang kalau kandi boleh kau deh, cuma puri boleh ru, apa dalam konsep ini puri jadi apa kandi paisen, boleh paisu, ketiak, boleh aman lagi itu kau deh. Ketiak boleh tokah ini kau deh. Kamu duduk kau deh. Kami terlihat kami baik. Bila wabah, konggol cuma kiman kosong. Ia aman pokoknya kita nanti konggol cuma itu. Bisa kami baik. Ini kita stop dilihat. Amat prosedur boleh seni baru. Hei bang, jadi kubi mana kau yang kau dah lalu kandi pun wara, kami jadi kandi pun wara. Apa lalu Edin guru kita tu, korang bosan kaya, jarak bosan jodoh kaya, mohon perasaan kaya, rahim dia kalau bunyi tu jodoh jodoh kaya, rahim dia orang bunyi kaya, kisah kita bunyi jodoh jodoh kaya. Jadi kita kalau pun pani, sepuluh peranan ikhui, mau talak peranan, sabun peranan, bukan cair peranan, mohon aku pani pun kita di musibah nae, jangan malas lagi boh, apa nak boleh lagi. Kami kalau kandisan loh, kami kami berkata apa pula itu bukti kok oleh kuih seh oh zagia sindu sarana braza hande deno saribar kwasan to amara mune akhbo tumara sinta
dino bohi jai goduli kupalo akhi alaka abrito guronje ranjito dekhaba mukho prakashi kisoning matrobe nasun kistok bolhi tanye dekhi biror kistok tai kistok purjpon gaito na hobot na hokyo kistok sahina kistok sahya amu kistok aiboi ja ijoni kijoniya mate dhopoliya ahe aru iman dhuniya seherar krishna অনন্ত কোটি ব্রহ্মাণ্ডৰ ঈশ্বৰ তেওঁক সাবৰ কাৰণে প্ৰত্যেক গোপীসকল হাকুল ব্যাকুল হৈ আছে সাব ইচ্ছা কৰে শুব ইচ্ছা কৰে কোনো সাব আঁতৰ পৰা চাই শুবলৈ ইচ্ছা কৰে শুব নোৱাৰে কৃষ্ণ গুচি যায় গৰু চাবলৈ গুচি গ'ল গোটেই দিনটো হাকুল ব্যাকুল হৈ কাম বন কৰি সকলো আজৰি পাজৰি হৈ থাকে গোপীসকল কৃষ্ণ আহিব এতিয়া ইজনী এজনী মাতে ঐ গৰু বলি চাহিয়ে গধূলি উঠিলে কৃষ্ণ আহিব এতিয়া সকলোৱে আহে আৰু বাট চাই থাকে কৃষ্ণ সকলোৰে আগে বিভংগী ভংগীমাৰে নাচি বাকি নৃত্য ভংগীমা কৈ কৃষ্ণ সকলো গুচি যায় গোপীসকলৰ সৈতে গোপালসকলৰ সৈতে গোপসকলৰ সৈতে গ'ল এওঁলোক উভতি গুচি আহি কি কৰেহি এওঁলোকে কি কৰে কৃষ্ণৰ সোণাইলৈ কীৰ্তন কৰি কয় আই ও যমুনা ঐ তোর কি ভাগ্য এতিয়া চাগে তই কৃষ্ণ ধুৱাই খুৱাই কাপোৰ কানিবিলাক মোহাৰি বেলেগ কাপোৰ পিন্ধাই তই এতিয়া চাগে চুলিত তেলটো সানি কৃষ্ণক বহুৱাই লৈ মুখতে চুমা খাই চাগে আছ যমুনা তোর ইমান ভাগ্য আই ঐ যমুনা ও ভাৱনা কৈছোঁ কৃষ্ণ ভাৱনা আই যমুনা ঐ কৈ এতিয়া চাগে কৃষ্ণ খুৱাই বুৱাই লৈ একেটা গাৰুতে কৃষ্ণ মুখতে মুখখন লগাই টোপনি গ'ল আমি সেই কৃষ্ণক চাবগৈ নাই পোৱা চুবগৈ নাই পোৱা তোৰ কি ভাগ্য আই ঐ যমুনা তোৰ আৰু কিনো ধন্যবাদ তোৰ দি ভাই ঐ এইদৰে তেওঁলোকে ওৰে তোৰ ৰাখি সেইদৰে ভাবি থাকে ভাবোঁতে কোনো বনো দেখাই বদন পংকজ ও মনত অৰ্পা মনন ও তোমাৰ সংগতি নপাই দুখে ৰাতি ও জাগি আছিল দুচৰণ তুমি ইজনী ওচৰলৈ আহি মুখখনতে মুখত লগাই হাঁহি দিয়ে যোৱা মুখখন লগাই চাই হেঁপাহো নহয় কেৱল তোমাৰ মুখখনতে চাওঁতে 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 টোপনি যাওঁ আৰু টোপনিৰ পৰা সাৰ পোৱাৰ লগে লগে জাগিয়া চিন্তু চৰণ সাৰ পাই লৈ তোমাৰ চৰণকে চিন্তা কৰিবলৈ আৰু লাগি যাওঁ এয়াই হ'ল বৃন্দাবনৰ ভক্তি কৃষ্ণৰ প্ৰেম সেয়াই কৃষ্ণক সেইদৰেই সেৱা কৰিছিল বৃন্দাবনৰ গোপীসকলে আৰু চাৰি নম্বৰ ফুটা ফুটাঙলি দিয়াৰ লগে লগে তেওঁলোকৰ টোপনি নাই সাৰ পাই কেৱল কৃষ্ণৰ প্ৰেম আপ্লুত হৈ আৰু সেই কৃষ্ণই সেইকাৰণেই এই কাণ্ডৰ কাৰণেই গোপীসকলৰ মনৰ সিদ্ধিৰ কাৰণেই আপোনালোকে নামঘোষাত পাইছে গোবি প্ৰদেৱ দুখহাৰে কান্দি যেতিয়া বিকল হৈ যায় গাত বল নাইকিয়া হয় তিনিদিন চাৰিদিন অচেতন হৈ পৰি থাকে তাৰপিছত যেতিয়া হুঁচটো আহে তেতিয়া অ মোৰ মোপাই মোক এৰি থৈ গলৈ গলি ঐ এইবিলাক আকৌ চেতন হয় এই কাণ্ড এইটো কাৰুণ্য বুলিছে মাধৱদেৱ মহাপুৰুষে নামঘোষাত তাক কাৰুণ্য বুলিছে সেইটোৱেই অ জয় গজিব মোৰে মাধৱ মোৰ ৰাম
এই কারণ এই কারণ ঘোড়া কাপড় আহিছে মানুহ গুটে লিখিছে গাব লাগা নি এইদরে আৰু সেই গুটি কবলে ও জহুদা ঐ আই জহুদা কোনটি ভাইছ রাত কেনেকে সিওরে জাগি আর ৰাতি খাৰ পালে আৰু কৃষ্ণ মুগ গাৰ নাই ও মই যদি ভাবে কৃষ্ণ মুগ গাৰ জম মুলে কব পালো এটা আৰু কৃষ্ণ যদি মই ভাবে গোৱালো এটা আৰু কৃষ্ণ যদি মই আমুক খুৱাই দিব পালো এটা জাগিয়া সিটো সৰণ ভাবুতে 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 সেই ভাবনাটোতে উপনীতো সেইদৰে ভাবে গরু বিলাকে বৃন্দাবনত ভাবে এই নন্দ ঘরের চৌষষ্ঠি জনী গায় এই দুজনী গাখীরহে কৃষ্ণই খায় আমার বৃন্দাবনত আমি বিলাক গরু এনেই জনম ললো এই নন্দ ঘরের গরুজনী খুশি মারিছিল লাগে এই বুলি কই গরু বিলাকে বৃন্দাবনত গরু চৰাই ঘাটত উলিহা পালে কৃষ্ণ নন্দ ঘরের গরু বিলাকক গরু কেইজনীক দামুৰি কিতাক বাকি বৃন্দাবনে গরু পায় হেঁচা মারি হেঁচা মারি খোলা মারি মারিবলে বিচার কারণ কৃষ্ণয়ে ঘর গই গোহালিত গই তহতর প্রতিজন উহারের পর কিছুমানে গরু গড়ি গাখীর খায় উহার শাসন দিয়ে গাখীর খায় আর তহতর গাখীরকে যপুদার ঘর আমার গোয়ালনীবিলাকে মুঠি লৈ মাখন বনায় ক্রিম বনায় কৃষ্ণয়ে খায় আমার বিলাকর গাখীর বৃন্দাবনত এনেই আছে আমি গুরুজনম লোক আমার গুরুজনম লোক কি হল এই বলে গরুবিলাকে দুঃখ করে সেই গুবিলাকৰ প্ৰাৰ্থনা গুপীবিলাকৰ প্ৰাৰ্থনা ৰক্ষা কৰিবৰ কাৰণে ব্ৰহ্মা হৃদয়ত প্ৰভুৱে লগাই দিলে ব্ৰহ্মাই আহোঁতে ভাবিলে উপৰি ব্ৰহ্মা আহিল ব্ৰহ্মমোহন ব্ৰহ্মমোহন তত্ত্বটো ব্ৰহ্মাই চালে ই কিছুমান ল'ৰাটো গাটো অনন্তকোটি ব্ৰহ্মাণ্ডবোৰ থাকিব পাৰে নেকি চাওঁচোন প্ৰমাণ বুলি কৈ গৰুখীয়া ল'ৰাবিলাককে গৰুপোৱালিবিলাককে চুৰ কৰি নিলে এবছৰ ৰাখি থলে আকৌ ব্ৰহ্মাই আহি চালে এই গৰুপোৱালিবিলাক গৰু গৰুখীয়াবিলাক দেখোন কৃষ্ণক খবৰ নাই যে ও ইয়াক চাগে কৃষ্ণই আমি মই ইফালে থাকোঁতে কৃষ্ণই চাগে মায়াবলৈ ইয়ালে আকৌ গৌফল লৈ আহিলে গৌপালি ফল লৈ আহিলে তাত গৈ চালোগৈ নাই সেইসোপা একেলগে আছে ব্ৰহ্মাই আহি ইয়াত আচৰিত হ'ল সবে দিব চতুৰ্ভুজৰ উপায় বিপৰীত দ্বিতীয়বাৰ আহি দেখিলে সি সকলো চতুৰ্ভুজো ধাৰণ কৰি আছে এই যে এবছৰ দিনে গোৱালীৰ ঘৰত নিজৰ ল'ৰা বুলি ভাবি ব্ৰহ্মাই গোটেই ল'ৰাবিলাক চুৰ কৰি লৈ গ'ল নহয় ব্ৰজত যেন এবছৰ দিনে এই ল'ৰাবিলাক যেন হল কোন কৃষ্ণই হল এবছৰ দিনে যে মাকজনীহঁতে প্ৰতিগৰাকী মাকে যে মোৰ ল'ৰাটো বুলি যে আপডাল কৰিলে কাক কৰিলে কৃষ্ণক কৰিলে এবছৰ দিনে কৃষ্ণক আপডাল কৰিলে ধোৱালে খোৱালে কৃষ্ণক আপডাল কৰিলে এবছৰ দিনে আৰু যে এই গৰু পোৱালিবিলাকে যে গাখীৰ খালে গাইবিলাকৰ এবছৰ দিনে যে গাইসকলৰ গাই গেইজনীৰ যে পোৱালিবিলাকে যে ব্ৰহ্মাই চুৰ কৰি দিয়া পোৱালিবিলাক যে ইয়াত কৃষ্ণই যে বনাই দিলে কৃষ্ণই নিজে গৰু পোৱালি হৈ লৈ এই গাইবিলাকৰ যে গাখীৰ খালে এই পোৱালিবিলাক কোন কৃষ্ণ হনুমান মালাকাৰ বুজি বেদ ধৰ্ম তোলাধাৰ নিজৰ মাজে মাজে দ্বিতীয়তা ছাৰ নাহি তপ ব্ৰত শৌচ নপঢ়িলে ভেদ নজান জ্ঞানন্ত ভেদ গৰুবিলাকো তৰিলে গাইবিলাকে পোৱালি কৰি তাত ৰাখিলে কৃষ্ণকে ৰাখিলে কেনেকে ভক্তি কৰি বৃন্দাবনৰ আইসকলে কেনেকে ভক্তি কৰি এবছৰ দিনে কৃষ্ণকে নিজৰ পুত্ৰ কৰি ৰাখিলে ব্ৰহ্মা ৰূপা চুৰি কৰি আনি এইটোৱে হ'ল ব্ৰহ্মাহৰণ ব্ৰহ্মমোহন তত্ত্ব ব্ৰহ্মাই যে এইবোৰ হৰণ কৰিলে তাৰ তত্ত্ব ৰহস্য ভকতৰ গৌৰৱ সিদ্ধি বাৰু এতিয়া আকৌ আমি মই আঁতৰি আহিলোঁ মোৰ দিবলৈ চাৰি নম্বৰ কথাটো কওঁতে সেইখিনি ক'বলগীয়া হ'ল চতুৰ্থ ৰন্ধৰ অৰ্থে গোপী বাউল হয় অ পঞ্চম ৰন্ধৰ অৰ্থে মহান্ধপতি সপ্ত ৰন্ধৰ অৰ্থে গোপীয়ে
অন্তৰতে গুপিয়ালৈ যাব দিয়ে মুহাঙ্গ পহুপতি মানে সদাশিৱ সদাশিৱে যুগত থাকে প্ৰভু ভগৱন্তৰ এজন শ্ৰেষ্ঠ ভকত সদাশিৱ সদাশিৱ ভগৱন্তৰ অতি শ্ৰেষ্ঠতৰ ভকত গতিকে শয়নে ভজনে বাইকে বচনে উশাহে নিশাহে কেৱল ভগৱন্তৰ নাম জপ কৰি থকা যদি এজন শ্ৰেষ্ঠ ভকত আছে এয়াই হ'ল সদাশিৱ সদাশিৱৰ নাম জপো কেতিয়াবা ভংগ হয় সদাশিৱয়ো কেতিয়াবা মায়ালৈ আহে কেতিয়াবা মোহিনী ৰূপ চাবলৈ আহিলে নহয় মোহিনী ৰূপ চাবলৈ কৰিলে নহয় কেতিয়া সদাশিৱৰ ধ্যান ভংগ কৰিবৰ কাৰণে ভগৱন্তে লীলামান ধৰি কৰিবৰ কাৰণে বেণুত পঞ্চম বেণুত ভোৰ দিয়ে আৰু হস্তত ৰঞ্জত কেতিয়া ভোৰ দিয়ে গোপীসকলে সকলো সংসাৰৰ সুখ জলাঞ্জলি দি ভগৱন্তক কাই বাক্যমান অৰ্পণ কৰি দুৱাৰ ঘৰ মেলি স্বামীৰ পৰা অনুমতি নিবিচাৰি স্বামীয়ে বাধা দিলেও তাক নগৰি কাবলি মেলে এইটো ষষ্ঠ ৰন্ধৰ সূতা কাবলি দিলে আৰু সপ্তম ৰন্ধৰ অৰ্থ নাই পাৰ পাৰ সপ্তম ৰন্ধৰ অৰ্থ বোলে শাস্ত্ৰকাৰে মহাপুৰুষে কৈ শেষ কৰিব নোৱাৰে এহি সপ্তম ৰন্ধে বন্দী ইতিহি সংসাৰ এই তিনি সংসাৰ স্বৰ্গ মৃত্য পাতাল তথা অনন্ত কোটি ব্ৰহ্মাণ্ড বাহিৰে ফুলত আমি সদেও জীৱ সমুদায়ো বন্দী হৈ আছো গতিকে ভগৱন্তৰ চৰণত আমি ভক্তি কৰিবলৈ হ'লে বাহিমা শুনিব লাগিব নিজে গোপী হ'ব লাগিব পঞ্চচিহ্ন দৰ্শন কৰিব লাগিব নিৰ্মাল্য তুলসী গান ল'ব পাৰিব লাগিব